নৃগোষ্ঠীয় সাংস্কৃতিক মঞ্চৰ উদ্যোগত শ্ৰী শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলা প্ৰদৰ্শন দিছপুৰ লাজগীতস্থিত শ্ৰীমন্ত শংকৰদেৱ নামঘৰ প্ৰেক্ষাগৃহত প্ৰদৰ্শন কৰা হ'ল ৰাসলীলা অনুষ্ঠানটোৰ পঞ্চম বাৰ্ষিক ৰাসোৎসৱ উদযাপনৰ সৈতে সংগতি ৰাখি প্ৰদৰ্শন কৰা ৰাসলীলাৰ পৰিচালনাৰ দায়িত্বত আছিল ডক্টৰ দীপেন দাস এই ৰাসলীলাত অভিনয় কৰে প্ৰতিদিন টাইমৰ দুগৰাকীকৈ সাংবাদিকে কংখৰ ভাৱত দেৱপ্ৰতিম বৰুৱা আৰু নন্দৰ ভাৱত অমৰেন্দ্ৰ ডেকাই নিখুঁত অভিনয়েৰে মন জয় কৰিবলৈ সক্ষম হয় দৰ্শকৰ কিছু পলমকৈ হ'লেও আমি যিসকল ইয়াতে গুৱাহাটীতে সদায় ব্যস্ত থাকোঁ বিভিন্ন কৰ্তব্যত কোনোবা যদি প্ৰফেচৰ কোনোবা যদি সংবাদকৰ্মী আৰু কোনোবাজন হয়তো কোনোবা ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানৰ কৰ্মচাৰী গতিকে যিসকল ইয়াত ব্যস্ত থাকোঁ পূজাত ৰাসত যিসকল ঘৰলৈ যাবলৈ নাপাওঁ সেই লোকসকলে লগ লাগি আমি এটা পৰিকল্পনা কৰিছিলোঁ যে ৰাস এখন অনুষ্ঠিত কৰিব লাগে আৰু সেই অনুযায়ী আজি নৃগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ আৰু দিছপুৰ লাজগেট নামঘৰৰ সহযোগত আমি ৰাস ভাগেই মঞ্চস্থ কৰিবলৈ ওলাইছোঁ ইতিমধ্যে আমি সাজু হৈছোঁ চাওক ৰাসত এয়া মোৰ প্ৰথম অভিজ্ঞতা কেতিয়াবা কলেজীয়া দিনৰ পৰা নাটক কৰি ভাল পাইছিলোঁ নাটক কৰিছিলোঁ দুই এখন নাটক সুযোগ পালে কিন্তু ৰাস কেতিয়াও কৰি পোৱা নাছিলোঁ এটা অনন্য অভিজ্ঞতা আৰু বহুখিনি কথা শিকিছোঁ অসমৰ সংস্কৃতিৰ এই অনুপম যি উপাদান সেই উপাদানৰ লগত নিজকে জড়িত কৰিব পাৰি অত্যন্ত আনন্দিত বাকী চেষ্টা কৰিছোঁ ৰিহাৰ্চেলো খুব কম সময় দিব পাৰিছোঁ কাৰণ জানেই ব্যস্ততা গতিকে দৰ্শকে চাওক আৰু তাৰপিছত দৰ্শকে যি নিৰ্দেশনা দিয়ে সেয়া মানি লওক